হেল্ল' বন্ধু বান্ধৱীসকল, মোৰ চেনেল ৰূপাংকৰ টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে নিজৰ ঘৰতে বহি কেনেদৰে এখন পান কাৰ্ড এপ্লাই কৰিব পাৰে সেই বিষয়ক লৈ এইটো মই ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে এই ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাওক আৰু এই ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব নালাগে, ছাবস্ক্ৰাইব কৰিব নালাগে মোৰ চেনেলটো। বন্ধু বান্ধৱীসকল, কেৱল স্কিপ নকৰাকৈ এই ভিডিঅ'টো চাওক যদি আপোনালোকে পান কাৰ্ডৰ ID লৈ আপোনালোকে ঘৰতে কাম কৰিবলৈ বিচাৰিছে। বন্ধু বান্ধৱীসকল, আপোনালোকে মাত্ৰ ID 10 টকাতে পাব। বন্ধু বান্ধৱীসকল, ID লোৱাৰ আগতে আপোনালোকে পান কাৰ্ডৰ কোনটো ৱেবছাইটত UTI পান কাৰ্ডৰ কাম কৰা হয়, কোনটো ৱেবছাইটত গৈ আপোনালোকে পান কাৰ্ডৰ কাম কৰিব সেই বিষয়ে জানি লোৱাটো দৰকাৰ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ ব্ৰাউজাৰত গুগল ক্ৰম ব্ৰাউজাৰটো খুলি দিব। তাৰপিছত আপোনালোকে ইয়াত টাইপ কৰি দিব PSA লগ ইন বুলি টাইপ কৰি দিব। PSA লগ ইন বুলি টাইপ কৰাৰ পিছত আপোনালোকৰ সন্মুখত PSA লগ ইন পেজ বুলি এটা পেজ আহিছে, তাত ক্লিক কৰি দিব। ইয়াতে বন্ধুসকল আপোনালোকে দেখা পাইছে ইউজাৰ লগ ইনত ব্লেংক হৈ আছে, তাৰমানে ইয়াত আপোনালোকে আপোনালোকৰ IDটো বহুৱাব লাগিব, পাছৱৰ্ড আৰু ID। তাৰপিছত আপোনালোকে কেপচা কোডটো বহুৱাই দিয়াৰ পিছত আপোনালোকৰ IDটো লগ ইন হৈ যাব। তাত আপোনালোকে পান কাৰ্ডৰ সকলো ধৰণৰ কাম কৰিব পাৰিব, কাৰেকশ্যনৰ পৰা আদি কৰি সকলো ধৰণৰ। এই ৰঙা বক্সটোত আপোনালোকে প্ৰথমতে ইউজাৰ ID, ছেকেণ্ডতে আপোনালোকৰ পাছৱৰ্ড, তাৰপিছত আপোনালোকে কেপচা কোড বহুৱাই লগ ইন কৰি দিলে হ'ল। তাৰ লগতে বন্ধুসকল, আপোনালোকে জানিব লাগিব পান কাৰ্ডৰ ID মোৰ পৰা ল'লে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ IDৰ বাবে ডকুমেণ্টছৰ প্ৰয়োজন হ'ব ভোটাৰ কাৰ্ডৰ ফটো এক কপি, ইমেইল ID, পান কাৰ্ড আৰু আপোনালোকৰ IDৰ বাবদ দিব লাগিব 10 টকা। আপোনালোকে এই 10 টকাটো পে'মেণ্ট কৰিব লাগিব। একাউণ্ট নম্বৰ ইয়াত দিয়া আছে 317256381100, IFSC কোড SBIN 0001512, নেম ৰূপাংকৰ দাস, ষ্টেট বেংক অফ ইণ্ডিয়া। লগতে বন্ধু বান্ধৱীসকল, আপোনালোকে হোৱাটছআপ নম্বৰতে ফোনপে' আৰু গুগল পে' আছে, ইয়াৰ দ্বাৰা আপোনালোকে পে'মেণ্ট কৰি স্ক্ৰীনশ্বট পঠাই দিলে হ'ল। আপোনালোকৰ ID বন্ধু বান্ধৱীসকল 20 মিনিটৰ ভিতৰত জেনেৰেট হৈ যাব। লগতে বন্ধু বান্ধৱীসকল জনাই দিওঁ যে IDটো আপোনালোকে হোৱাটছআপত আৰু মেছেজৰ দ্বাৰা পাব। বন্ধু বান্ধৱীসকল, আপোনালোকে এই মেনুৱেলি কৰিব চিষ্টেমটো এই একাউণ্ট নম্বৰৰ মাধ্যমেৰে ল'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, ওপৰত হোৱাটছআপ নম্বৰটো দিয়া আছে স্ক্ৰীনত, তাত পঠাই দিলে হ'ল। বন্ধু বান্ধৱীসকল, আপোনালোকে IDটো পোৱাৰ পিছত এনেদৰে লগ ইন কৰাৰ পাছত ইউজাৰ লগ ইনত যায়, এনেদৰে লগ ইন কৰাৰ পিছত আপোনালোকৰ আগত শ্ব' কৰিব আপোনালোকৰ নাম আৰু ওপৰত আপোনাৰ IDটো। ইয়াৰ পিছত বন্ধুসকল, আপোনালোকক কেনেদৰে এপ্লাই কৰিব লাগে সেই বিষয়ে জনাম। তাৰ লগতে বন্ধু বান্ধৱীসকল, আপোনালোকে IDটো